বান্ধৱী অকল, এই ভিডিঅ'টোত আমি আলোচনা কৰিম যদি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা কিবা ৰিক্ৰুইটমেণ্ট মুকলি হয় আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব। ইয়াত যিসকলে ক্লাছ 10, 12 আৰু গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে এই ভিডিঅ'টো শেষলৈকে চাব। ইয়াত আপোনালোকক মই বুজাই দিম কেনেকৈ আপোনালোকে মোবাইলতে আপোনালোকৰ ওচৰত থকা, যদি ওচৰত থকা বেংকটোত আপোনাৰ নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকটোত আপোনাৰ চাকৰি মুকলি হয় তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এতিয়া বেছি পদ মুকলি হোৱা নাই, বাট আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব, এই পদবিলাক যেতিয়া মুকলি হ'ব তেতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেই প্ৰচেছটো শিকাই দিম। চ' এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া জাষ্ট দুটা পদ মুকলি হৈছে, আপোনাৰ হেড লিগেলৰ পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনাৰ এটা পদ মুকলি হৈছে, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ গ্ৰেজুৱেট ইন ল'ত বিচাৰিছে, যিসকলৰ ল'ত গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব। দ্বিতীয় পদটোৰ নাম হৈছে আপোনাৰ এছিষ্টেণ্ট মেনেজাৰ, ইয়াত আপোনাৰ এটা পদ মুকলি হৈছে, ইয়াৰ বাবেও যিসকলে গ্ৰেজুৱেশ্যন ল'ত গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে আবেদন কৰিব পাৰিব। আৰু এতিয়া চাব, ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব 15 দিনৰ ভিতৰত। আপোনালোকে ইয়াত ক্লিক কৰি দিব আৰু যেতিয়াই আপোনালোকৰ বাবে কিবা যদি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকত নতুন পদ মুকলি হয় আমি আপোনালোকক জনাই দিম। চ' আপোনালোকে ইয়াত ক্লিক কৰি দিব, পিছত আপোনালোকে এই ৱেবছাইটটোত আহি পাব। এইটো হৈছে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ অফিচিয়েল ৱেবছাইট। যদি আপোনালোকক কিছুমানে কয় নৰ্থ ইষ্ট ইউনাইটেড নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকত চাকৰি দিম বুলি কয় তেতিয়াহ'লে আপোনালোকে বিশ্বাস নকৰিব। এইটোতে যিমানখিনি জব মুকলি হ'ব এইটোতে মুকলি হ'ব আৰু ইয়াতে আপোনালোকে আবেদন কৰিব লাগিব। চ' স্কেম কৰিব পাৰে কোনোবাই আপোনালোকক, বহুত স্কেম কৰে তেনেকৈ। চ' আপোনালোকে যেতিয়া আহিব, যেতিয়া নতুন পদ মুকলি হ'ব তেতিয়াহ'লে ইয়াত ক্লিক কৰি দিব এপ্লাই অনলাইন বুলি, তাৰপিছত আপোনালোকৰ এনেকুৱা এখন খোলা হ'ব। এতিয়া আপোনালোকে এইখন ফিল আপ কৰিব লাগিব, ইয়াত আপোনালোকৰ পাৰ্চনেল ডিটেইলছসমূহ দিব লাগিব, ইয়াত আপোনাৰ ফুল নেম দিব লাগিব, ইয়াত আপোনাৰ ফাদাৰ্ছ নেম দিব লাগিব, আপোনালোকে মেল নে ফিমেল সেইটো দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব, আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ দিব লাগিব, ডিষ্ট্ৰিক্টখন দিব লাগিব, ষ্টেট, পিন, মোবাইল নম্বৰ আৰু ইমেইল দিব লাগিব, আৰু আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যন আৰু আপোনালোকে কি কি কৰি আছে সেইবিলাক দি দিব লাগিব ইয়াত। যদি আপোনালোকে এইবিলাক নিদিলেও হ'ব, যদি আপোনালোকৰ কেনেকুৱা ধৰণৰ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নাই তেতিয়াহ'লে, আৰু পিছত আপোনালোকে চেলাৰিটো আপোনালোকক কিমান লাগে সেইটো দিব পাৰে আপোনালোকে, আৰু তাৰপিছত আপোনালোকে ইয়াত আপোনালোকৰ ৰেজুমেখন আপলোড কৰিব লাগিব। যদি আপোনালোকৰ ৰেজুমে নাই তেতিয়াহ'লে আপোনালোকে বনাই থৈ দিয়ক, ৰেজুমেখন বহুত ইম্পৰ্টেণ্ট প্ৰাইভেট চাকৰিৰ বাবে। ইয়াত আপোনালোকে আপলোড কৰি ইয়াত এপ্লাই কৰিলে আপোনালোকক মেইল কৰিব সিহঁতৰ ফালৰ পৰা, আৰু ইণ্টাৰভিউটো ক'ত হ'ব সিহঁতে জনাই দিব। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল। এনেকৈ আপোনালোকে যদি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা কিবা পদ মুকলি হয় এনেকৈয়ে আবেদন কৰিব লাগিব, বেলেগ আৰু কোনো ৰাস্তা নাই। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।